কামৰূপৰ প্ৰথম ৰজাজনৰ নাম কি আছিল? উত্তৰ মহিৰং দানৱ। নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি? উত্তৰ ভৌম বংশ। পাল বংশৰ প্ৰতিষ্ঠাতা কোন? উত্তৰ ব্ৰহ্মপাল। কোচ শব্দৰ উৎপত্তি ক'ৰ পৰা হৈছে? উত্তৰ কোৱাজ বা কম্বোজ। সৰ্বপ্ৰথমে কামৰূপ আক্ৰমণ কৰা মুছলমান ৰজাজনৰ নাম কি? উত্তৰ বখতিয়াৰ খিলজী। চুতীয়াসকলৰ শেষ ৰজাজনৰ নাম কি? উত্তৰ নিত্যপাল। কোচ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? উত্তৰ বিশ্বসিংহ। কেতিয়া আহোম শাসন আৰম্ভ হৈছিল? উত্তৰ 1228 চনত। চিলাৰায় কাৰ হাতত বন্দী হৈছিল? উত্তৰ সুলেইমান কৰৰাণী। প্ৰথম আহোম স্বৰ্গদেৱ কোন আছিল? উত্তৰ চুকাফা। ধন্যবাদ দৰ্শকসকল, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে অনুগ্ৰহ কৰি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।